চাকৰি ঘূৰাই পাব 50 এছচিএছ এপিএছ বিষয়াই। ততাতৈয়াকৈ সিদ্ধান্ত লৈ বিপাঙত পৰিছে ৰাজ্য চৰকাৰ। ডিব্ৰুগড় আৰক্ষীয়ে APSC কেলেংকাৰীৰ তদন্ত শেষ বুলি আনুষ্ঠানিকভাৱে ঘোষণা কৰিলেও এই তদন্তৰ বিচাৰ প্ৰক্ৰিয়া সম্পূৰ্ণ হোৱা নাই। ৰাজ্য কপোৱা APSC কেলেংকাৰীৰ শাস্তি ঘোষণাৰ পূৰ্বে বক্ৰপথেৰে চাকৰি লোৱাসকল হাৰি যাব নেকি? কিয়নো ৰাজ্য চৰকাৰে চাকৰিৰ পৰা বৰ্খাস্ত কৰা 50 এছচিএছ এপিএছ বিষয়াই চৰকাৰৰ সিদ্ধান্তৰ বিৰুদ্ধে উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈ আইনী যুঁজত এঢাপ আগুৱাবলৈ সক্ষম হোৱাটোকে এই প্ৰশ্ন প্ৰাসংগিক কৰি তুলিছে। ৰাজ্য চৰকাৰৰ প্ৰশাসন বিভাগৰ সিদ্ধান্ত কাৰ্যত ফুল প্ৰতিপন্ন হোৱাৰ দিশে অগ্ৰসৰ হোৱাত সংশ্লিষ্ট বিভাগৰ অদূৰদৰ্শিতা স্পষ্ট হৈছে। একে সময়তে ৰাজ্য চৰকাৰৰ অতিৰিক্ত মহা অধিবক্তাৰ ভূমিকাক লৈও প্ৰশ্ন উত্থাপন হৈছে। চৰকাৰী পক্ষৰ আইনী অপৰিপক্কতাৰ বাবেই শেহতীয়াকৈ বৰ্খাস্ত ৰাজপত্ৰিত বিষয়াই দৰমহা লাভ কৰিব। উল্লেখযোগ্য যে গুৱাহাটী উচ্চ ন্যায়ালয়ে গোচৰ তৰা 50 নামকটা বিষয়াৰ সপক্ষত অলপতে ৰায় দি তেওঁলোকৰ বেছিক দৰমহাৰ 50% ধন নিয়মীয়াকৈ আদায় দিবলৈ চৰকাৰক নিৰ্দেশ দিছে। APSC গোচৰ সন্দৰ্ভত ৰাজ্য চৰকাৰৰ এই মুখ ঠেকেচা অতি তাৎপৰ্যপূৰ্ণ বিবেচিত হৈছে। এনে অনাকাংক্ষিত ফলৰ বাবে ৰাজ্য চৰকাৰৰ আইনৰ বৰমূৰীয়াসকলকেই দোষাৰোপ কৰিছে সচেতন মহলে। ৰাজ্য চৰকাৰে বিগত বৰ্ষৰ শেষৰ ফালে উক্ত 50 নামকটা ৰাজপত্ৰিত বিষয়াক প্ৰথমে নিলম্বন আৰু পাছত বৰ্খাস্ত কৰিছিল। কিন্তু এই সিদ্ধান্ত লোৱাৰ সময়ত চৰকাৰে ভৱিষ্যতৰ আইনী যুঁজৰ বিষয়টো এবাৰলৈ মনলৈ নানিলে কিয়? সেই সময়ত ৰাজ্য চৰকাৰৰ মহাঅধিবক্তা, অতিৰিক্ত মহাঅধিবক্তা কিম্বা মুখ্যমন্ত্ৰীৰ আইন উপদেষ্টাকে ধৰি দায়িত্বশীল পক্ষসমূহেও চৰকাৰৰ সুপৰামৰ্শ প্ৰদান কৰিব নোৱাৰিলে বুলি সচেতন মহলে এতিয়া কোৱাকৈ কৰিছে। এনে গোচৰসমূহৰ প্ৰত্যাহ্বান গ্ৰহণৰ বিপৰীতে দিছপুৰৰ ভিতৰ মহলত সেই সময়ত অতিৰিক্ত মহাঅধিবক্তা নিযুক্তিক লৈ সংঘাতময় পৰিৱেশে বিৰাজ কৰিছিল। আন তদানীনন্তন মহাঅধিবক্তাই পদত্যাগ কৰিছিল। প্ৰনিধানযোগ্য যে 50 ৰাজপত্ৰিত বিষয়াক বৰ্খাস্তৰ ক্ষেত্ৰত চৰকাৰৰ বিৰুদ্ধে আৰু আবেদন বিধি উলংঘাৰ অভিযোগ উঠিছে। এই অভিযোগ লৈ বৰ্খাস্তৰ সন্মুখীন হোৱা ৰাজপত্ৰিত বিষয়াকেইজন উচ্চ ন্যায়ালয়ৰ দ্বাৰস্থ হৈছিল। উচ্চ ন্যায়ালয়ে উক্ত অপসাৰিত SCS APS বিষয়াকেইজনক বেছিক দৰমহাৰ 50% ধন আদায় দিয়াৰ নিৰ্দেশ দিয়াৰ লগে লগে এই প্ৰশ্ন উত্থাপন হৈছে যে চৰকাৰৰ ভুল সিদ্ধান্ত আৰু আইনৰ সুৰঙাই দি তেওঁলোক অভিযোগমুক্ত হৈ হেৰুৱা চাকৰি ঘূৰাই পাব নেকি? নাম প্ৰকাশত অনিচ্ছুক এজন জ্যেষ্ঠ অধিবক্তাৰ মতে চৰকাৰৰ কঠোৰ সিদ্ধান্ত গ্ৰহণৰ পূৰ্বে সমৰ্ক নকৰিলে সিদ্ধান্ত কাৰ্যকৰীকৰণৰ ক্ষেত্ৰত সুৰঙা ৰাখি থলে কিম্বা আইনী দিশটোক ওলাই কৰিলে।